হাবধান গৰুৰ অবৈধ সুৰাং সৰবৰাহকাৰী নহলে চিৰ জীৱনৰ বাবে এতিয়া হেৰুৱাব পাৰে নিজৰ সকলো সম্পত্তি গো সৰবৰাহ প্ৰতিৰোধ আইনৰ অধীনত নতুনকৈ সংযোজন হোৱা নিয়ম অনুসৰি অবৈধ গুৰ সৰবৰাহ কৰা ব্যক্তিৰ সকলো সম্পত্তি বাজেয়াপ্ত কৰিব পাৰে চৰকাৰে এই নিয়ম অনুসৰি ধুবুৰী গোলকগঞ্জত প্ৰথমটো সম্পত্তি বাজেয়াপ্ত কৰাৰ ঘটনা জানিব পৰা গৈছে বুধবাৰে পতিনিখা গোলকগঞ্জৰ গংগাধৰৰ পৰা 11টা গৰু সহ গ্ৰেফতাৰ কৰিছিল নজৰুল ইছলাম নামৰ অবৈধ গো সৰবৰাহ কৰা লোকজনক আৰু তাৰ পিছতে ধুবুৰী গোলকগঞ্জ আৰক্ষী আদালতলৈ প্ৰেৰণ কৰে নজৰুল ইছলামক গোলকগঞ্জৰ গংগাধৰ নৈৰে বাংলাদেশলৈ গৰু সৰবৰাহ কৰি আহিছিল নজৰুল ইছলামে দীৰ্ঘদিন ধৰি চলাই আহিছিল গৰু সৰবৰাহ কৰাৰ কাৰবাৰ কিন্তু গোলকগঞ্জ আৰক্ষীয়ে গোধন সহ গ্ৰেফতাৰ কৰাৰ পিছতে ক্যাটেল প্ৰিভেনচন এক্টৰ অধীনত সকল সম্পত্তি বাজেয়াপ্ত কৰে নজৰুল ইছলামৰ আৰক্ষী নজৰুল ইছলামৰ পৰা JCB ট্ৰেক্টৰ অল্টো Bank account ke dhori bohu ha সম্পত্তি বাজেয়াপ্ত কৰিছে ধুবুৰী গোলকগঞ্জৰ পৰা আৰম্ভ হৈছে এই নতুন নিয়ম অনাগত সময়ত অবৈধ গো সৰবৰাহ জড়িত লোকৰ হা সম্পত্তি বাজেয়াপ্ত কৰা হ'ব বুলি জানিবলৈ দিছে অবৈধ গো সৰবৰাহৰ বিৰুদ্ধে কঠোৰ হৈছে এতিয়া চৰকাৰ এতিয়াৰে পৰা ৰক্ষা নাপাব অবৈধ গো সৰবৰাহকাৰী कैटल स्मगलिंग में अभी जो नया एक्ट आया है असम कैटल प्रिजर्वेशन एक्ट और उसमें भी अमेंडमेंट आया है उसी हिसाब से हमारे पास अभी एक नई चीज आई है कि हम प्रॉपर्टी अटैचमेंट कर सकते हैं तो हमारे पास अभी 4 प्रपोजल हम रेडी कर रहे हैं जिसमें प्रॉपर्टी अटैचमेंट होगा जो लोगों ने कैटल स्मगलिंग के ज़रिए इलीगली प्रॉपर्टी कमाई उनका प्रॉपर्टी का अटैचमेंट होगा तो मैं आप सबको यही बता देना चाहता हूँ कि जो भी मैटर है जो भी चीज़ है उसका हम इंक्वायरी कर रहे हैं इंक्वायरी के बाद जो भी होगा उसका हम उसके ऊपर हम डिसीजन ले लेंगे 4.5 दिन पर आम निरविच्छिन्न भावे तक एटा वाच राखी आसिलो जार फलत परहि पुतिनिखा আমি টোটাল 11টা গৰু জব্দ কৰিবলৈ সক্ষম হওঁ মানে সুৰাং গৰু যেটো তাৰমানে আপোনাৰ বাংলাদেশলৈ হিয়তে বিক্ৰীৰ কাৰণে লৈ গৈ আছিল আমি গংগাধৰ নদীতে ধৰিছো আৰু এজন পাৰ্সনক আমি এই ৰিগাৰ্ডিংত আমি তেখেতক এৰেষ্ট কৰিছো তেওঁৰ নাম নজৰুল ইছলাম এতিয়া আমি তেখেতৰ যিবিলাক মুভেবল প্ৰপাৰ্টিৰ ভিতৰত ধৰক ভেহিকলছ আছে ভেহিকলছ আনা হৈছে আৰু বাকি তেওঁৰ বেংক পাছবুক কিবা फाइनेंशियल माने